44 ধারা কেতবুর নিয়ম আপোনালোকে মানি চলিব লাগিব নিয়ম নামানিলে বিপদ নিশ্চিত প্রশাসনৰ তৰফৰ পৰা 144 ধারা জারি করা হৈছে আৰু জোৰহাট জিলা প্রশাসনে আজিৰ পৰা জারি কৰিছে 144 ধারা আমি লৈ আহিছো এটা বিশেষ খবৰ নিৰ্বাচন যেতিয়া সমাগত প্ৰথম পৰ্যায়ৰ নিৰ্বাচনৰ পূৰ্বে জোৰহাটত 144 ধারা জারি করা হৈছে আমি ফুলপেটৰ জৰিয়তে এই খবৰ জনাম জোৰহাটত 144 ধারা জারি করা হৈছে যেহেতু লোকসভা নিৰ্বাচন সমাগত আৰু লোকসভা নিৰ্বাচনৰ পূৰ্বে জোৰহাট জিলা প্রশাসনে জারি কৰিছে 144 ধারা নির্বাচনৰ পৰিপ্ৰেক্ষিতত জোৰহাটত 144 ধারা জারি করা হৈছে আজিৰ দিনটোত প্ৰশাসনে বিশেষ নিৰ্দেশনা জারি কৰিছে আজি বিয়লি 5 বজাৰে পৰা কাৰ্যকৰী হোৱাকৈ সমগ্র জিলাখনতে জারি করা হৈছে এই নিৰ্দেশনা ভোট গ্ৰহণ প্ৰক্ৰিয়া শেষ হোৱা পৰ্যন্ত কোনো ৰাজহুৱা সভা শোভাযাত্ৰা প্ৰচাৰ কৰিব নোৱাৰিব নিষেধাজ্ঞা আৰোপ কৰা হৈছে এই নিৰ্দেশনা সমষ্টিৰ বাহিৰৰ পৰা অহা ৰাজনৈতিক কৰ্মী তথা দলীয় কৰ্মীৰ ক্ষেত্ৰতো প্ৰযোজ্য হ'ব বুলি জানিব পৰা গৈছে সাম্প্ৰদায়িক ভাষণ বা বাৰ্তাৰ জড়িত যিকোনো শ্লোগান দিব নোৱাৰিব কোনো লোকে পোষ্টাৰ দেৱাল লিখনি প্ৰচাৰ পত্ৰিকা লিফলেট আদি প্ৰচাৰ কৰিব নোৱাৰিব ভোটগ্ৰহণ কেন্দ্ৰৰ ভিতৰত কোনো প্ৰাৰ্থী বা ৰাজনৈতিক দলৰ নাম লিখা পোচাক টুপি আদি পৰিধান কৰিব নোৱাৰিব কোনো ব্যক্তিয়ে ভোট কেন্দ্ৰৰ 200 মিটাৰ ব্যাসাৰ্ধৰ ভিতৰত কোনো ব্যক্তিৰ ব্যক্তিগত বাহন প্ৰৱেশত বাধা আৰোপ কৰা হৈছে উচ্চ স্বৰত লাউডস্পীকাৰ ব্যৱহাৰত নিষেধাজ্ঞা আৰোপ কৰা হৈছে কোনো লোকে উক্ত স্থানত কোলাহল কৰি বিশৃংখল পৰিৱেশৰ সৃষ্টি কৰিব নোৱাৰিব যোৰহাটত 144 ধারা জারি করা হয়েছে নির্বাচনের পূর্বে এই আদেশ 17 এপ্রিলের পর 20 এপ্রিলের নিশা 12 বজালৈকে কার্যকরী থাকিব বলে প্রশাসনে জানাইছে এই আদেশ উলঙ্ঘা করলে ভারতীয় দণ্ডবিধি আইনের 188 ধারার অধীনত দণ্ডনীয় হব আইন ভঙ্গকারী আর যেহেতু লোকসভা নির্বাচনের প্রথম পর্যায়ের নির্বাচন সমাগত প্রথম পর্যায়ের নির্বাচনের পূর্বে 144 ধারা জারি করা হয়েছে বিগত 48 ঘণ্টালৈ এই নিয়মসমূহ মানি চলিব লাগিব ব্যক্তিয়ে নিয়ম অমান্য করলে বিপদ হব আজি বিয়লি 5 বজাৰে পৰা 144 ধারা জারি করা হয়েছে যোৰহাটত আৰু এই নিৰ্দেশনা 20 এপ্ৰিললৈকে বাহাল থাকিব বুলি জনাইছে যোৰহাট জিলা প্ৰশাসনে আৰু যোৰহাট জিলা প্ৰশাসনৰ তৰফৰ পৰা বিশেষ নিৰ্দেশনা আজিৰ দিনটোত জৰুৰীভাৱে কাৰ্যকৰী হোৱাকৈ বিশেষ নিৰ্দেশনা জাৰি কৰা হৈছে উচ্চ স্তৰত লাউডস্পীকাৰ ব্যৱহাৰ কৰিব নোৱাৰিব সভা সমিতি আদি কৰিব নোৱাৰিব ইয়াৰ লগতে ভোট গ্ৰহণ কেন্দ্ৰৰ ভিতৰত কোনো প্ৰাৰ্থী ৰাজনৈতিক দলৰ নাম লিখা পোচাক টুপি আদি পৰিধান কৰিব নোৱাৰিব এইসমূহত নিষেধাজ্ঞা আৰোপ কৰা হৈছে আৰু ভোটগ্ৰহণ প্ৰক্ৰিয়া শেষ নোহোৱা পৰ্যন্ত ৰাজহুৱা সভা শোভাযাত্ৰা প্ৰচাৰ কৰিব নোৱাৰিব এই নিৰ্দেশনা সমষ্টিৰ বাহিৰৰ পৰা অহা ৰাজনৈতিক কৰ্মী তথা দলীয় কৰ্মীৰ ক্ষেত্ৰতো প্ৰযোজ্য হ'ব বুলি জনাইছে সাম্প্ৰদায়িক ভাষণ বা বাৰ্তা জড়িত যিকোনো শ্লোগান দিব নোৱাৰিব পোষ্টাৰ দেৱাল লিখনি প্ৰচাৰ পত্ৰিকা আদি প্ৰচাৰ কৰিব নোৱাৰিব ভোটগ্ৰহণ কেন্দ্ৰৰ ভিতৰত কোনো প্ৰাৰ্থীয়ে ৰাজনৈতিক দলৰ নাম লিখা বা প্ৰাৰ্থীৰ নাম লিখা টুপি অৰ্থাৎ পোচাক পৰিধান কৰিব নোৱাৰিব ভোট কেন্দ্ৰ 200 মিটাৰ ব্যাসাৰ্ধৰ ভিতৰত কোনো ব্যক্তিয়ে বাহন লৈ যাব নোৱাৰিব অৰ্থাৎ বাহন প্ৰৱেশতো নিষেধাজ্ঞা আৰোপ কৰিছে উচ্চ স্তৰত লাউডস্পীকাৰ ব্যৱহাৰ কৰিব নোৱাৰিব কোনো লোকে উক্ত স্থানত কোলাহল কৰি বিশৃংখল পৰিৱেশৰ সৃষ্টি কৰিব নোৱাৰিব অৰ্থাৎ ভোটগ্ৰহণ কেন্দ্ৰৰ নিৰ্দিষ্ট ব্যাসাৰ্ধৰ ভিতৰত কোনো লোকে কোলাহল সৃষ্টি কৰিব নোৱাৰিব বা বিশৃংখল পৰিৱেশৰ সৃষ্টি কৰিব নোৱাৰিব এই আদেশ 17 এপ্ৰিলৰ পৰা 20 এপ্ৰিলৰ নিশা 12 বজালৈকে কাৰ্যকৰী থাকিব বুলি জনাইছে এই আদেশ উলংঘা কৰিলে ভাৰতীয় দণ্ডবিধি আইনৰ 188 ধাৰাৰ অধীনত দণ্ডনীয় হ'ব ব্যক্তি আৰু যোৰহাট জিলা প্ৰশাসনৰ তৰফৰ পৰা বিশেষ নিৰ্দেশনা জাৰি কৰিছে 144 ধাৰা জাৰি কৰা হৈছে নিৰ্বাচনৰ পূৰ্বে এই নিয়মসমূহ আপোনালোকে মানি চলিব লাগিব একে স্থানতেই 5 জনতকৈ অধিক ব্যক্তি সমবেত হৈ থাকিব নোৱাৰিব আৰু এইসমূহ নিৰ্দেশনা দিয়া হৈছে নিৰ্বাচনৰ পূৰ্বে লোকসভা নিৰ্বাচন সমাগত আৰু প্ৰথম পৰ্যায়ৰ নিৰ্বাচনলৈ মাত্ৰ কেইটামান ঘণ্টা বাকী আছে ইয়াৰ পূৰ্বে যোৰহাট জিলা প্ৰশাসনৰ তৰফৰ পৰা 144 ধাৰা জাৰি কৰা হৈছে জৰুৰীভাৱে কাৰ্যকৰী হোৱাকৈ 144 ধাৰা জাৰি কৰিছে যোৰহাট জিলা প্ৰশাসনে
আৰু আমি আপোনালোকক এই নিৰ্দেশনা পত্ৰ দেখুৱাইছো জৰহাট জিলা প্ৰশাসনৰ তৰফৰ পৰা আজি দিনটো বিশেষ নিৰ্দেশনা দিয়া হৈছে আজি বিয়লিৰ পৰা আৰম্ভ হৈছে 144 ধাৰা এই নীতি নিয়মসমূহ 20 এপ্ৰিলৰ নিশা 12 বজালৈকে যেতিয়া কাৰ্যকৰী থাকিব অৰ্থাৎ 20 এপ্ৰিলৰ নিশা 12 বজালৈকে এই নিয়মসমূহ মানি চলিব লাগিব সাম্প্ৰদায়িক ভাষণ বা বার্তা জড়িত যিকোনো শ্লোগান দিব নোৱাৰিব পোষ্টাৰ দেৱাল লিখনি প্ৰচাৰ পত্ৰিকা আদি প্ৰচাৰ কৰাত নিষেধাজ্ঞা আৰোপ কৰা হৈছে ভোট গ্ৰহণ কেন্দ্ৰৰ ভিতৰত কোনো প্ৰাৰ্থীৰ নাম লিখা ৰাজনৈতিক দলৰ নাম লিখা পোছাক বা টুপি পৰিধান কৰিব নোৱাৰিব যিহেতু দেখিবলৈ পোৱা যায় প্ৰাৰ্থীৰ নাম লিখা বা ৰাজনৈতিক দলৰ নাম লিখা টুপি সচৰাচৰ সমৰ্থকসকলে পৰিধান কৰে বা তেনেধৰণৰ পোছাক পৰিধান কৰে 144 ধাৰা বলবৎ থকাৰ সময়ছোৱাত এইসমূহ এনেধৰণৰ পোছাক বা এনেধৰণৰ টুপি পৰিধান কৰিব নোৱাৰিব যদিহে এই নিয়ম অমান্য কৰে বা এনেধৰণৰ পোছাক পৰিধান কৰে তেতিয়াহ'লে ভাৰতীয় দণ্ডবিধি আইনৰ 188 ধাৰাৰ অধীনত দণ্ডনীয় হ'ব সেই ব্যক্তি এইসমূহ বিশেষ নিৰ্দেশনা দিয়া হৈছে ভোটগ্ৰহণ কেন্দ্ৰৰ ভিতৰৰ নিৰ্দিষ্ট ব্যাসাৰ্ধৰ ভিতৰত কোলাহলৰ সৃষ্টি কৰি বিশৃংখল পৰিৱেশৰ সৃষ্টি কৰিব নোৱাৰিব 200 মিটাৰ ব্যাসাৰ্ধৰ ভিতৰত কোনো ব্যক্তিৰ বাহন প্ৰৱেশ কৰিব নোৱাৰিব উচ্চ স্তৰত লাউডস্পীকাৰ ব্যৱহাৰ কৰিব নোৱাৰিব আৰু 17 এপ্ৰিলৰ পৰা ইতিমধ্যে এই নিয়মসমূহ প্ৰযোজ্য হৈছে 20 এপ্ৰিলৰ নিশা 12 বজালৈকে মানি চলিব লাগিব এইসমূহ নিয়ম আৰু যোৰহাট জিলা প্ৰশাসনে এই বিশেষ নিৰ্দেশনা প্ৰদান কৰিছে